কেতিয়াবা এনেকুৱা হয় যে আমাৰ ৰুৰেলৰ পৰা যিখিনি মেধাৱী ছাত্ৰ ওলাই আহে টাউনলৈ, তেওঁলোকৰ বেকগ্ৰাউণ্ডত যিহেতু এজন ভাল, ধৰক অকণমান দুখীয়া বা তেনেকুৱা হ'লেতো এজন ভাল পথ প্ৰদৰ্শকটো দেখুৱা খুব টান হৈ যায়। গতিকে তেখেতসকলৰ কাৰণে ছাৰ মানে আমাৰ যিবিলাক অনুষ্ঠান আছে, অনুষ্ঠান প্ৰতিষ্ঠানবিলাকেও ছাৰ মানে তেওঁলোকৰ যাতে এটা পথ প্ৰদৰ্শক হ'ব পাৰে, বিশেষকৈ কেৰিয়াৰৰ ক্ষেত্ৰত। তাৰে কাৰণে ছাৰ আমাৰ এটা আচলতে চেষ্টা এটা লাগে যাতে তেওঁলোকে কি ছাবজেক্ট ল'ব, তেখেতৰ কেৰেক্টাৰ কি, তেখেতে কি এক্টিভিটি ভাল পায় আৰু কি এক্টিভিটিৰ থ্ৰুদি গ'লে, কি ছাবজেক্টৰ থ্ৰুদি গ'লে তেওঁলোকে জীৱনত কোনটো জেগাত খাৰা হ'ব পাৰিব বা অপশ্যন কি কি হ'ব পাৰে। এজন মানুহে যে ভাবিলেই যে হ'ব সেইটো কথা নহয়, চেষ্টাৰ বলতো লাষ্টতো গৈ পেলাই ধৰক কম্পিটিটৰ বেছি হ'লেও কেতিয়াবা ফেইলিয়াৰ এটা হৈ যায়, কেতিয়াবা কম্পিটিটৰৰ মাজতো এটা জেগা এটা পোৱা যায়। কমাৰ্চ পঢ়ি মানে এইচ এছ কমপ্লিট কৰিলে, মানে কমাৰ্চত এইচ এছ কমপ্লিট কৰাৰ পিছত ভাল চাকৰি পাবৰ বাবে কি কৰিব লাগিব? এতিয়া কমাৰ্চ পঢ়ি পেলাই চাকৰি কৰিব তেতিয়াহ'লে মই প্ৰথম আহিছোঁ টপ মষ্ট পজিশ্যনৰ পৰা আহিছোঁ, ষ্টাফ ছিলেকশ্যন কমিশ্যনে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কাৰণে এটা অল ইণ্ডিয়া লেভেলত এটা পৰীক্ষা পাতে। চেণ্ট্ৰেল গভৰ্ণমেণ্টে যিটো ইউ পি এছ চি তলৰ লেভেলৰ পষ্টৰ জি পি এছ চি হ'লেও টপ মষ্ট পজিশ্যনৰ কাৰণে পাতে, তাৰপিছত ষ্টাফ ছিলেকশ্যন কমিশ্যনে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ কাৰণে এটা পৰীক্ষা পাতে। গতিকে সেই পৰীক্ষাটো এপিয়াৰ হ'ব পাৰে। তেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আণ্ডাৰত থকা বিভিন্ন অফিচৰ চাকৰিৰ কাৰণে এই চাকৰিৰ কাৰণে যোগ্যতা অৱলম্বন কৰিব পাৰে। তাৰোপৰি চাকৰি মই যে কৈছোঁ চাকৰিৰ কাৰণে কিছুমান আৰু প্ৰফেচনেল কোৰ্চো কৰিব পাৰে। যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে প্ৰফেচনেল কোৰ্চ মানে তাৰপিছত প্ৰফেচনেল কোৰ্চ কেনেকুৱা হয়, চাৰ্টাৰ্ড একাউণ্টেঞ্চি পঢ়িব পাৰে, কোম্পানী ছেক্ৰেটৰী, কষ্ট একাউণ্টেণ্ট, গতিকে এনেকুৱা প্ৰফেচনেল কোৰ্চ আছে। তাৰপিছত আহিলে নাই বোলে কিছুমানে বি বি এ বেচেলৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন, নাই বোলে কোনোবা যদি মেথেমেটিক্স আছে বেচেলৰ অফ কম্পিউটাৰ এপ্লিকেশ্যন পঢ়িব পাৰে। আৰু আজিকালি যিহেতু যেই ছাবজেক্টতে যি বিষয়তে নপঢ়ক সকলোৱে কম্পিউটাৰ জ্ঞান থকাটো আৱশ্যক হৈ পৰিছে, গতিকে অন্তত ছমহীয়া হ'লেও এটা কম্পিউটাৰ কোৰ্চ যাতে লয়, এখন চাৰ্টিফিকেট থাকে। যিহেতু আজিকালি বিভিন্ন চাকৰিৰ কাৰণে আবেদন কৰোঁতে দেখা পোৱা যায় যে কম্পিউটাৰ এটা ছমহীয়া জ্ঞান আছে নাই এনেকুৱা এটা বিচাৰে, গতিকে তেওঁ এটা সেইটো এটা কাম কৰিব পাৰে। প্ৰথম কথা ক'লোঁ মই ষ্টাফ ছিলেকশ্যনৰ কমিশ্যনৰ যিটো হায়াৰ ছেকেণ্ডেৰী লেভেলৰ যিটো কম্বাইন এণ্ট্ৰেঞ্চ এক্সাম হয় সেইটো এপিয়াৰ হ'ব পাৰে। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বিভিন্ন পদৰ কাৰণে নিযুক্তিৰ বাবে সেইটো এটা হয়। তাৰপিছত আহিলে ৰেলৱে ৰিক্ৰুটমেণ্ট বোৰ্ডৰ আণ্ডাৰতো বিভিন্ন ধৰণৰ চাকৰি আছে ডিভিজন ৱাইজ। তাৰপিছত আহিলে আৰু বিভিন্ন, আচলতে এটা কথা মই কৈ লওঁ, আগতে আছিলে চাকৰিৰ কাৰণে আবেদন কৰিবৰ কাৰণে নিম্নতম মেট্ৰিক বা হাই মেট্ৰিক পৰীক্ষা পাছ কৰিলে হয়, কিন্তু আজিকালি আচলতে মিনিমাম ডিগ্ৰী এটা হ'লেহে মানে স্কোপটো ফিল্ডখন অলপ বহল হয় মানে, গতিকে পৰাপক্ষত অন্তত এটা ডিগ্ৰী যাতে সকলোৱে লোৱাৰ কাৰণে চেষ্টা চলায়, তেতিয়া মানে ৰাস্তাটো বেছি খোলা থাকে। তাৰমানে হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিক পাছ কৰাৰ পিছত কিন্তু চেষ্টা চলালে পাব, কিন্তু বহুত কষ্ট কৰিবলৈ, কিন্তু যদি ডিগ্ৰী লেভেলটো যদি উত্তীৰ্ণ হৈ থয় তেতিয়াহ'লে বহু ক্ষেত্ৰত মানে চাকৰি বা জীৱন নিৰ্বাহ কৰিবৰ কাৰণে বিভিন্ন ৰাস্তাটো বেছি খোলা হৈ থাকে, গতিকে তেওঁ এইবিলাক কাম কৰিব। তাৰপিছত আহিলে হায়াৰ ছেকেণ্ডেৰী যিটো কমাৰ্চত পাছ কৰিছে তেতিয়াহ'লে এন ডি এ আৰ্মিৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰ্মি মানে এন ডি এত তিনিটা ভাগ আছে, আৰ্মি, এয়াৰফোৰ্চ এণ্ড নেভি, কিন্তু এয়াৰফোৰ্চ আৰু নেভিৰ কাৰণে হায়াৰ ছেকেণ্ডেৰী ছায়েন্সত হ'ব লাগিব, কিন্তু আৰ্মিৰ কাৰণে আৰ্টছ বা কমাৰ্চত হ'লেও হ'ব, গতিকে এন ডি এ সেই এক্সামটো দিব পাৰে। তাৰপিছত আৰু যদি ভাবিছে বোলে মই আৰ্মিত যাম, কিছুমান ডিষ্ট্ৰিক্ট ৱাইজ, কিছুমান আৰ্মিৰ ডিষ্ট্ৰিক্ট ৱাইজ কিছুমান ৰেলী পাতে, তাতো জইন কৰিব পাৰে যদি ইণ্টাৰেষ্ট আছে। মই কথাটো কৈছোঁ, মই নাজানো কি হবি কি বা কেনেকুৱা ধৰণৰ ইণ্টাৰেষ্ট আছে, মই কথাটো কৈছোঁ মানে। গতিকে আৰু কিছুমান মই যে ক'লোঁ যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছতো কিবা ষ্টেনোগ্ৰাফাৰ কিছুমান কোৰ্চ আছে আই টি আইত, সেইটোও পঢ়িব পাৰে। গতিকে মানে ৰাস্তা বহুত আছে, মানে হায়াৰ ছেকেণ্ডেৰী আৰ্টছত পঢ়ক বা কমাৰ্চত তেওঁ পঢ়িছে, কমাৰ্চত পঢ়ি ৰাস্তা বহুত। মই যেনেকৈ ক'লোঁ বি বি এ কৰিব পাৰে, বি চি এ কৰিব পাৰে, কোনোবা ক্ষেত্ৰত ইণ্টিগ্ৰেটেড ল'ও কৰিব পাৰে পাঁচ বছৰীয়া ইণ্টিগ্ৰেটেড ল' জব, কমাৰ্চত জব বিচাৰে কোনোবাই বোলে, নাই কমাৰ্চ ৰিলেটেড কোনোবাই গৈ পেলাই জব কৰিব বিচাৰিছে হয়, কোনোবাই তাৰ ৰিলেটেড জাৰ্নেলিজিমো পঢ়িব পাৰে, ডিগ্ৰী মানে জাৰ্নেলিজিম ডিগ্ৰীও পঢ়িব পাৰে।
যেহেতু তার কমার্স ফিল্ড, যেহেতু আজিকালি জার্নালিজম কি সাংবাদিকতাত কমার্স জার্নালিজমও আছে, কমার্সের সেকশনও আছে, গতিকে সেটাও পড়িব পাৰে মানে। গতিকে এনেকুৱা অসংখ্য সুবিধা আছে তাৰমানে। আৰু ইগনোৰ পৰাও স্যার তিনিটামান কোর্স দিছে এতিয়া, হয়, যত নেকি ইন্টিগ্রেটেড মানে বিকম উইথ মাষ্টাৰ ডিগ্ৰী, হয়, তিনিটা নতুন টাইপৰ কোর্স খুলিছে যত নেকি সিএ যিবিলাকে ইন্টাৰ পাছ কৰিছে তেওঁলোককো ইনভাইট কৰিছে মানে কোর্সটো। এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ, মুক্ত বিশ্ববিদ্যালয়বোৰৰ সম্পৰ্কে এইটো কোনো বেয়া ভাৱ ৰাখি পেলাই কোৱা নাই মই, আৰু কোনো মানে বেয়াকৈ ল'ব নালাগে। ৰাজ্যিক বা ইন্দিৰা গান্ধী মুক্ত বিশ্ববিদ্যালয়ে হওক বা যিসকলে পাঠ্যক্ৰম পঢ়ি আছে বা হৈছে পঢ়িবলৈ, আচলতে যদিও কোৱা যায় ডিষ্টেঞ্চ মোডত পঢ়াৰ ডিগ্ৰীবিলাক ৰেগুলাৰ কোৰ্চৰ ইকুইভেলেণ্ট বুলি, কিন্তু প্ৰফেচনেল কোৰ্চবিলাক মুক্ত বিশ্ববিদ্যালয়ৰ যোগে কৰিলেহে সংস্থাপিত হোৱাত সুবিধা হয়। কোনোবাই যদি ইংলিছ, অসমীয়া, সমাজ বিজ্ঞান বা অৰ্থনীতি বিজ্ঞানত যদি ডিগ্ৰীটো কৰে মুক্ত বিশ্ববিদ্যালয়ৰ পৰা, তেতিয়াহ'লে সিমান এটা লাভজনক নহ'ব। কোনোবাই যদি চাকৰি কৰি আছে, আচলতে সেই পাঠ্যক্ৰমবিলাক হ'ল যিসকলে কৰ্মৰত অৱস্থাত আছে, কোনোবাই হয়তো ঘৰৰ মহিলা গৃহ ঘৰত থকা গৃহিণী হয়, তেওঁলোকে হয়তো মানে পঢ়িবলৈ মন আছিলে, কিবা ঘৰুৱা সুবিধা অসুবিধাৰ কাৰণে পঢ়িব নাই, গতিকে যদি এজ এ ফ্ৰেছ কেণ্ডিডেট হিচাপে কিন্তু সেই বিষয়বিলাকত যদি পঢ়ে তেতিয়াহ'লে সিমান এটা লাভ। তাৰ সলনি যদি কোনোবাই আই টি আইত এটা যদি কোৰ্চ যদি কৰে, কিবা প্ৰফেচনেল যদি পৰ্যায় হয়, জাৰ্নেলিজিম পঢ়িছে, হয় বোলে টুৰিজিম পঢ়িছে মুক্ত বিশ্ববিদ্যালয়, তেনেকুৱা বিষয়বোৰ লাভ আছে। কিন্তু যদি এই সাধাৰণ বিষয়বিলাক যিটো ট্ৰেডিশ্যনেল বিষয়বিলাক যদি পঢ়ে সিমান এটা মানে হয় হ'ব, যদি খুব এক্সেপশ্যনেল হয়, যদি ৰেগুলাৰ কেণ্ডিডেট যদি এজনে বেছি কোনোবাই হয়তো কিতাপ এখন পাব্লিছ কৰিছে তাৰ ডিচাৰ্টেশ্যনৰ ওপৰত ভিত্তি কৰি, হয়তো কিবা এটা পেপাৰ প্ৰেজেণ্ট কৰিছে, তাৰ ওপৰত হয়তো কিবা লেখা মেলা ভালদৰে কৰিছে, হয়তো বহুত কমিউনিকেশ্যন স্কিল ভাল, ইণ্টাৰভিউটো ভাল উত্তৰ দিব পাৰিছে, তেতিয়াহ'লে লাভ হ'ব। কিন্তু মানে কিন্তু এইটো কোনো বেয়া ভাৱত নলয় যাতে, মানে মই কথাখিনি এইটোৱে কৈছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলক বা অভিভাৱকসকলক আৰু যদি মুক্ত বিশ্ববিদ্যালয়ৰ কোনো জড়িত ব্যক্তিসকলে যদি অনুষ্ঠানটো যদি চাই আছে বা ভৱিষ্যতে চাব, তেওঁলোকে যাতে বেয়া ভাৱ নলয়। মই ছাত্ৰ ছাত্ৰীসকলৰ বৃহত্তৰ স্বাৰ্থতে কথাখিনি কৈছোঁ, মোৰ কাৰো প্ৰতি বেয়া ভাৱ নাই, হয়তো কৰিবৰ মন আছে, হয় মাষ্টাৰ ডিগ্ৰী এটা কৰিবলৈ ডিগ্ৰী এটা ল'ব লাগে, কিন্তু লৈছে হয়, কিন্তু যাতে সেইটো কিন্তু কিমান দূৰ আগুৱাই যোৱাত সহায় হ'ব সেইটো কিন্তু নিজে অলপ ভালদৰে ভাবি চিন্তি যাতে লয়, ইয়াৰ বিষয়ে কোনো যাতে বেয়া নাপায়। যাতে একাডেমিক আৰু যিটো প্ৰফেশ্যন, হয় মানে যাতে একাডেমিক আৰু প্ৰফেশ্যনটো যাতে বেলেগ বেলেগকৈ হৈ থাকক। মোৰ কুৱেশ্যন আছিলে যে যদি কোনোবাই এতিয়া চাইন্স হায়াৰ ছেকেণ্ডেৰীত চাইন্সত পঢ়ি আছে আৰু তেওঁ মানে মেথছত ইণ্টাৰেষ্ট আছে, তেওঁ মানে ফাৰ্ডাৰ কিহত ষ্টাডি কৰা ভাল হ'ব, মানে ফাৰ্ডাৰ কি কৰা ভাল হ'ব? মেথছত ইণ্টাৰেষ্ট আছে, এতিয়া প্ৰথম কথা হ'ল মেথছত যদি ইণ্টাৰেষ্ট আছে, প্ৰথম হাই ছেকেণ্ডেৰী মেথছত পাছ কৰাৰ পিছত মেথছত মেজৰ লৈ পেলাই ডিগ্ৰী পঢ়িলে, ডিগ্ৰী পঢ়াৰ পিছত এম এছ চি পঢ়িলে, আৰু এটা কথা ছায়েন্সত পঢ়িছে মেথছত, কিন্তু ছায়েন্সতো পঢ়িব পাৰে ডিগ্ৰী আৰু আৰ্টছতো পঢ়িব পাৰে। বহুতে ভাবে যে মেথছত পঢ়া মানে অকল যে ছায়েন্সত পঢ়ে, এনেকুৱা কথা নাই, বি এও পঢ়িব মেথছ আৰু বি এছ চিও পঢ়িব মেথছ, তাৰপিছত মাষ্টাৰ ডিগ্ৰী কৰিলে এম এ ইন মেথছ অৰ এম এছ চি ইন মেথছ। কোনোবাই তেতিয়া হ'ল এতিয়া মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত কোনোবাই যদি টিচিং লাইনত যাম বুলি ভাবিছে, শিক্ষকতা কৰিম বুলি, শিক্ষকতা কি আছে, হাইস্কুল লেভেলত আছে, হাই ছেকেণ্ডেৰী লেভেলত আছে, কলেজ লেভেলত আছে আৰু ইউনিভাৰ্চিটি লেভেলত আছে। কোনোবাই যদি ভাবিছে বোলে মই কলেজ লেভেলত বা মই ইউনিভাৰ্চিটি লেভেলত মই শিক্ষকতা কৰিব বিচাৰোঁ, তেতিয়াহ'লে মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত নেট পৰীক্ষা বা স্লেট পৰীক্ষা দি পেলাই লগে লগে পি এইচ ডিটো কমপ্লিট কৰি ল'লে ভাল হয়, যিহেতু এদিন নহয় এদিন মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছত যদি শিক্ষক লাইনত কলেজ বা ইউনিভাৰ্চিটিত শিক্ষকতা কৰিব বিচাৰে তেতিয়াহ'লে পি এইচ ডিটো কৰিবই লাগিব। গতিকে কণ্টিনিউ যদি পি এইচ ডিটোলৈ কৰিলে তেতিয়াহ'লে ভাল হয়, নাই বোলে মই বি এছ চি বা এম এ বি এছ চি বা বি এ পাছ কৰাৰ পিছতে মেথছত মই চাকৰি কৰিব বিচাৰোঁ, তেতিয়াহ'লে বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাব পাৰে। এতিয়া প্ৰতিযোগিতা পৰীক্ষা প্ৰথম আহিলে মই কৈছোঁ আগতেও যে ইউ পি এছ চিয়ে কণ্ডাক্ট কৰা পৰীক্ষাটো ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনে এনি গেজেটলৈ দিব পাৰে, মেথছত পাছ কৰা হ'লেও দিব পাৰে আৰু এনি গেজেট, গতিকে সেইটো এটা ইউ পি এছ চি টপ মষ্ট পজিশ্যনৰ কাৰণে। তাৰপৰা আহিলে বেংকৰ কাৰণে, বেংক প্ৰভিজনেৰী অফিচাৰ পদৰ কাৰণে প্ৰতি বছৰে প্ৰতিটো বেংকৰে কমেও 500-700লৈকে পোষ্ট ক্ৰিয়েট হয়।
এছ বি আই আৰু ৰিজাৰ্ভ বেংকৰ কাৰণে ছেপাৰেটকৈ হয় আৰু বিভিন্ন বেংকৰ কাৰণে আই বি পি এছে এটা কমন এণ্ট্ৰেন্স পৰীক্ষা পাতে, তাৰ প্ৰিলিমছ, মেইনছ আৰু পাৰ্চনেল ইণ্টাৰভিউলৈকে হয়, গতিকে সেইটো টাইপে হ'ব। তাৰোপৰি বিভিন্ন ইঞ্চুৰেঞ্চ কোম্পানীৰ কাৰণে যেনেকৈ এল আই চি ডেভেলপমেণ্ট অফিচাৰ পদৰ কাৰণে পৰীক্ষা পাতে, তাতো এপিয়াৰ হ'ব পাৰে। তাৰ লগে লগে বেংকবিলাকে আকৌ ক্লাৰিকেল লেভেলত তাতো ডিগ্ৰী হ'ব লাগে, গতিকে মেথছ বেকগ্ৰাউণ্ড নহ'লে এই পৰীক্ষাবিলাকত উত্তীৰ্ণ হোৱাত সহজ হয়, গতিকে এইখিনিয়ে কথা। তাৰপিছত আকৌ কোনোবাই ডিগ্ৰী লেভেলত পাছ কৰাৰ পিছতো কোনোবাই বি এড কোৰ্চটো কৰি পেলাই আমাৰ হাইস্কুল লেভেলত টেট পৰীক্ষাৰ যোগেদি, মই বাৰে বাৰে কৈ আছোঁ, চেণ্ট্ৰেলৰ টেট আছে, চি টেট আছে, আমাৰ অসম চৰকাৰৰ যিটো চি টেট, সেই পৰীক্ষাৰ এপিয়াৰ হ'ব পাৰে, গতিকে যেনেধৰণে সুবিধা হয় তেনেধৰণে আগবাঢ়িব পাৰে। তাৰোপৰি কোনোবাই ভাবিছে যে নাই মই ৰিচাৰ্চ ফিল্ডত থাকিব বিচাৰোঁ, কোনোবাই আকৌ ৰিচাৰ্চ ফিল্ডতো যাব পাৰে, এনেকুৱা নহয় যে ইউনিভাৰ্চিটি আৰু কলেজত অকল টিচাৰে হ'ব, কোনোবাই মেথছৰ কাৰণে ৰিচাৰ্চ ফিল্ডতো যাব পাৰে গৱেষণাৰ ক্ষেত্ৰত, গতিকে এনেকুৱা অসংখ্য আছে। গতিকে আকৌ মেথছ পঢ়ি পেলাই যে অকল শিক্ষকতাই কৰিব, চাকৰি কৰিব, এনেকুৱা নহয়, কোনোবাই টিউটৰিয়েল, আজিকালি কোচিং, বিভিন্ন পাঠ্যক্ৰমে কোচিং হ'বলৈ, যেনে যেনে বিভিন্ন কম্পিটিটিভ এক্সামৰ কাৰণে কোচিং ইনষ্টিটিউটো খুলিব পাৰে। মোৰ বেয়া কথা নহয় মানে, জীৱন নিৰ্বাহৰ কাৰণে কোনোবাই হয়তো ইঞ্জিনিয়াৰিঙৰ কাৰণে কোচিং ইনষ্টিটিউট খুলিব পাৰে, বিভিন্ন যেনেকৈ ক'লোঁ বেংকৰ পৰীক্ষাৰ কাৰণে, ষ্টাফ ছিলেক্ট কমিশ্যনৰ গ্ৰেজুৱেট লেভেল এণ্ট্ৰেঞ্চ যেনেকৈ ক'লোঁ মই, হাই ছেকেণ্ডেৰী লেভেলৰ কাৰণে, এনেকুৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে যিবিলাকৰ মেথছ ছাবজেক্টটো আৱশ্যক হয় তেওঁলোকে কোচিং ইনষ্টিটিউটো খুলিব পাৰে, বা নিজে ব্যক্তিগত পৰ্যায়ত টিউশ্যন চেণ্টাৰো খুলিব পাৰে। গতিকে এইখিনিয়ে থলমূলকৈ, আৰু এনেকুৱা অসংখ্য আছে, আচলতে কৈ থাকিলে মানে মই শেষ কৰিব নোৱাৰোঁ মানে, গতিকে এনেকুৱা অসংখ্য আছে। আৰু যদি বেলেগ কুৱেশ্যন আছে সুধিলে ভাল পাম, আচলতে মই নিজে কৈ থাকিলে বেয়া লাগে, যদি ছাত্ৰ ছাত্ৰীসকলে কুৱেশ্যন আহে তেতিয়াহ'লে কৈ পেলাই ভাল লাগিব মানে উত্তৰবিলাক। এতিয়া কোনো ছাত্ৰ ছাত্ৰীয়ে কেতিয়াও চৌব্বিছ ঘণ্টা পঢ়া শুনা কৰি নাথাকে। আমি যেতিয়া কোনো চাকৰিৰ কাৰণে আবেদন পত্ৰ দিম, তেতিয়া এখন বায়'ডাটা দিব লাগে, সেই বায়'ডাটাত কিছুমান কলম থাকে, এটা থাকে নেম, ফাদাৰ্ছ নেম, মাদাৰ্ছ নেম, হোম এড্ৰেছ, কৰেছপণ্ডেণ্ট এড্ৰেছ, এডুকেশ্যন কোৱালিফিকেশ্যন, এক্সপেৰিয়েঞ্চ, এটা থাকে হবি, সকলোৱে কিবা নহয় কিবা কৰি ভাল পায়, সেই হবিটো এতিয়া নাই যদিও, কিন্তু হবি এটা হয়তো কোনোবাই টিভি চাই ভাল পাব পাৰে, কোনোবাই হয় ঠিক আছে অংক কৰি ভাল পায়, কিন্তু হবিটো ক'ব পাৰিব লাগিব, আৰু হবিটো পিছত ভালদৰে ক'ব পাৰিব লাগিব, হয় অংক ভাল পায়, হয় কোনোবাই ইণ্ডিয়াৰ টপ মষ্ট দহজন মেথামেটিচিয়ানৰ নাম কোৱা, ইণ্ডিয়াৰ টপ মষ্ট কোনোবাই নবেল বঁটা পাইছে নেকি মেথামেটিক্সৰ ওপৰত, গতিকে এনেকুৱা ধৰণৰ কথা মানে ক'ব পাৰিব লাগিব। গতিকে মই এইটো কাৰণে কৈছোঁ যে হবি কাৰোবাৰ নাই বুলি ক'লে নহ'ব, কোনোবাই আজৰি সময়ত কিবা নহয় কিবা কৰি ভাল পায়, এনেকুৱা এই কুৱেশ্যনটোৰ আনচাৰ ন' কেতিয়াও হ'ব নোৱাৰে মানে, ইয়েছ হ'বই লাগিব মানে। গতিকে মই এইটো কাৰণে কৈছোঁ যে ভৱিষ্যতে তোমালোকৰ যদি কোনোবাই যদি ভাবি থৈছা যে মোৰ আমুকটো হবি মই ক'ম, কিন্তু এনে চাৰি পাঁচটা হবি কথা কৈ দিলেও নহ'ব, যেতিয়া তোমাৰ ইণ্টাৰভিউত সুধি দিব তেতিয়া তুমি আনচাৰ দিব পাৰিব লাগিব, যিহেতু এইবিলাকো পইণ্টছ আহিব, নম্বৰ আহিব। আৰু হবি যোগেদি যদি তুমি কিবা এটা যদি চাৰ্টিফিকেট পাই থৈছা, সেইবিলাক আগতীয়াকৈ ইণ্টাৰভিউৰ কাৰণে এক এক নম্বৰ গোট খাই আছে। কোনোবাই যদি তুমি মেথামেটিক্স অলিম্পিয়াডত যদি তুমি এপিয়াৰ হৈ পেলাই যদি কিবা এটা প্ৰাইজ এৱাৰ্ড পাইছা, তেতিয়াহ'লে তোমাৰ ইণ্টাৰভিউ বৰ্ডৰ কাৰণে আগতীয়াকৈ তোমাৰ মাৰ্কছ আহি আছে। মেথামেটিক্স অলিম্পিয়াড যদি তুমি এপিয়াৰ হৈছা, পাইছা পজিশ্যন কিবা এটা চাৰ্টিফিকেট পাইছা, তোমালোকে সেইটো পইণ্টছ আগতে আহিছে। এতিয়া তুমি কৈছা ইকনমিক্সৰ কথা, ইকনমিক্সত এতিয়া মই বাৰে বাৰে একেখিনি কথা লাগিব, এনি গ্ৰেজুৱেট হ'লে প্ৰথম যদি তুমি ইকনমিক্সত যদি গ্ৰেজুৱেট হোৱা, তেতিয়াহ'লে তুমি ইউ পি এছ চি টপ মষ্ট, ভাৰত চৰকাৰৰ টপ মষ্ট ডিপাৰ্টমেণ্টৰ বিভিন্ন চাকৰিৰ কাৰণে ইউ পি এছ চি এক্সামটো দিব লাগে, যিটো আই এছ, ইণ্ডিয়ান ফৰেইন ছাৰ্ভিচ এক্সাম, বা ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ এক্সাম, ইণ্ডিয়ান টেক্স, বিভিন্ন পদৰ কাৰণে। এতিয়া সেইটোত কি হয়, ইকনমিক্স ছাবজেক্ট যদি তুমি চুজ কৰা যায় অপশ্যনেল ছাবজেক্ট, তেতিয়া জেনেৰেল এছ এছ চি পেপাৰখনৰ বহুখিনি চিলেবাছৰ বহুখিনি তুমি ইকনমিক্সৰ লগতো পাই যাবা, জেনেৰেল এছ এছ চি পেপাৰত পাবা আৰু ইকনমিক্স তুমি অপশ্যনেল ছাবজেক্ট হিচাপে পালা, তুমি এটা সেইটো এটা পৰীক্ষা দিব পাৰিলে। তাৰপিছত নাই বোলে মই আগতেও কৈছোঁ যে ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ মই গ্ৰেজুৱেট লেভেলৰ পৰীক্ষাটো দিওঁ, সেইটো দিব পৰা নাই বোলে হাই ছেকেণ্ডেৰী লেভেলতো মই দিওঁ, নাই বোলে মই যিহেতু ইকনমিক্স থৈ তুমি বেংকৰ লগত ইকনমিক্স জড়িত হৈ আছে, তুমি বেংক পি অ' এক্সামটো দিব পৰা, বেংক ক্লাৰিকেল পজিশ্যনৰ কাৰণে দিব পৰা, এল আই চিও বেংক ইকনমিক্সৰ লগতে জড়িত, ইঞ্চুৰেঞ্চ কোম্পানীবিলাক এল আই চি ডেভেলপমেণ্ট অফিচাৰ বা বিভিন্ন ইঞ্চুৰেঞ্চ কোম্পানী ডেভেলপমেণ্ট অফিচাৰ পদৰ কাৰণে দিব পৰা। আৰু এইখিনি আৰু এটা কথা ক'ব হৈছে, বেংকত তুমি যদি ক্লাৰিকেল পজিশ্যনৰ কাৰণেও যদি দিয়া ডিগ্ৰী পাছ কৰিছে, কিন্তু বেংকবিলাকত ডিপাৰ্টমেণ্টেলি পৰীক্ষা দি প্ৰমোশ্যন পাই পেলাই তুমি বহুত ওপৰ পজিশ্যনলৈকে যাব পৰা, কিবা কাৰণত তুমি যদি ডিগ্ৰী লেভেলত তুমি প্ৰভিজনেল অফিচাৰ পদটোৰ কাৰণে কোৱালিফাই কৰা নাই, তুমি ক্লাৰিকেলৰ যোগেদি গৈ পেলাই তুমি
ডিপাৰ্টমেণ্টেলি পৰীক্ষা দি তুমি জেনেৰেল মেনেজাৰলৈকে পাব পাৰা তোমাক কামৰ দক্ষতাৰ ওপৰত ভিত্তি কৰি যিহেতু ডিপাৰ্টমেণ্টেলি কিছুমান পৰীক্ষা হৈ থাকে তাৰপিছত নাই বোলে মই আৰু ফাৰ্ডাৰ ষ্টাডি কৰিব বিচাৰোঁ তেতিয়াহ'লে তুমি মাষ্টাৰ ডিগ্ৰী কৰিব পাৰা ইকনমিক্সত অকল ইকনমিক্সৰ মাষ্টাৰ ডিগ্ৰী কৰিবলৈ কথা নাই কিছুমান আছে ছাবজেক্ট তুমি ছাবজেক্ট চেঞ্জো কৰিব পাৰা গ্ৰেজুৱেশ্যন হোৱাৰ পিছত তুমি ইকনমিক্সত যে ল'ব লাগিব এনেকুৱা কথা নাই কিছুমান ছাবজেক্ট আছে কমন ছাবজেক্ট কিছুমান আছে যিটো এনি গ্ৰেজুৱেট ল'ব পাৰে যেনে মাষ্টাৰ ইন ছ'চিয়েল ৱৰ্কছ টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্স অসমৰ গুৱাহাটীতে কেন্দ্ৰ আছে সৰ্বভাৰতীয় পৰ্যায়ত এটা পৰীক্ষা হয় এম এছ ডব্লিউ কৰিব পাৰা নাই তুমি জাৰ্ণেলিজিম কৰিব পাৰা কোনোবাই যদি ইণ্টাৰেষ্ট আছা জাৰ্ণেলিজিম নাই বোলে তুমি টুৰিজিম কৰিব পাৰা টুৰিজিম পঢ়িব পাৰা নাই বা তুমি হোটেল মেনেজমেণ্ট কৰিব পাৰা হস্পিটেল মেনেজমেণ্ট কৰিব পাৰা ৱাইল্ড লাইফ মেনেজমেণ্ট কৰিব পাৰা স্পৰ্টছ মেনেজমেণ্ট কৰিব পাৰা এতিয়া তোমাৰ কথা মানে তুমি কি কৰা নাই বোলে মই বোলে ইকনমিক্সতে পঢ়ি মাষ্টাৰ ডিগ্ৰী কৰোঁ পি এইচ ডি কৰোঁ মই কলেজ লেভেলত চাকৰি কৰোঁ বা ইউনিভাৰ্চিটি লেভেলত বা মই হাইস্কুল লেভেলত বা হাই ছেকেণ্ডেৰী লেভেলত সেইটো তোমাৰ নিজৰ কথা নাই বোলে মই ৰিচাৰ্চ ফিল্ডত যাব বিচাৰোঁ ইকনমিক্সৰ ৰিলেটেড এটা পৰীক্ষাও হয় ইউ পি এছ চিৰ যোগেদি ইণ্ডিয়ান ইকনমিক ছাৰ্ভিচ এক্সামিনেশ্যন তুমি সেইটোও তুমি দিব পাৰা ডিগ্ৰী পাছ কৰা মাষ্টাৰ ডিগ্ৰী পাছ কৰিব লাগিব তুমি সেইটো কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ টপ মষ্ট পজিশ্যনৰ কাৰণে তাৰপিছত আহিলে নাই বোলে মই সেইটো নকৰোঁ মই কমাৰ্চৰ মানে ইকনমিক্স যিটো লিংক আছে তুমি চাৰ্টাৰ্ড একাউণ্টেঞ্চি কোৰ্চো পঢ়িব পাৰা এতিয়া তোমাৰ নিজৰ কথা আছিলে তুমি কি কোনটো কোৰ্চ পঢ়িবা কেনেধৰণে আগবাঢ়ি যাব পাৰা মই এতিয়া জাষ্ট কিছুমান কথা এক্সাম্পল দিছোঁ এতিয়া তুমি যদি আৰু স্পেচিফিক যদি বিচাৰা তুমিহ'লে পিছত মোক ফোন কৰিবা শনিবাৰে মই তোমাৰ আৰু স্পেচিফিক তোমাৰ ইণ্ডিভিজুৱেলি মই তোমাক আৰু লিংক আপ কৰাই পেলাই মই এক্সপ্লেইন কৰি পেলাই কথাখিনি গোটেই বুজাই দিম মানে এতিয়া মই থুলমূলকৈ এইখিনি কথাই কৈছোঁ যিহেতু আৰু কুৱেশ্যন হয়তো আহিব পাৰে মোক কুৱেশ্যন আহিলে ভাল লাগিব যিমানেই কুৱেশ্যন হয় ইমানেই ভাল হ'ব ছাৰ নমস্কাৰ ভাল লাগিছে প্ৰগ্ৰেমটো ইমান সুন্দৰকৈ আপুনি কথাখিনি উপস্থাপন কৰাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ লগতে মই এইটো অনুভৱ কৰিছোঁ যে এগৰাকী ছাত্ৰী বা ছাত্ৰই কেনেধৰণে আচলতে তেওঁলোকে নিজক অনুভৱ কৰিব যে তেওঁ আচলতে বিশেষভাৱে মই ভাবোঁ যে ষ্টুডেণ্টৰ কাৰণে অকণমান ভাল হ'ব তেওঁক মুখী চাবলৈ যে কোনটো বিষয়েৰে তেওঁক আগবাঢ়িব লাগিব আচলতে ঠিক আছে ঠিক আছে আপুনি ভাল কৰিলে মানে আচলতে কিছুমান কথা কিয় মই অকল নিজে কৰিলে বেয়া লাগে তাৰমানে এতিয়া আপুনি এই প্ৰশ্নটো উত্থাপন কৰাৰ কাৰণে এতিয়া মই এই কথাখিনি উত্তৰ দিছোঁ এতিয়া চাওক এতিয়া ছাত্ৰ বা ছাত্ৰীয়ে কেনেদৰে গম পাব এতিয়া কোনোবা ছাত্ৰ ছাত্ৰীয়ে হয়তো ছবি আঁকি খুব ভাল পায় ছবিটো আৰ্ট খুব কৰি খুব ভাল পায় তেতিয়াহ'লে সেই ছাত্ৰ ছাত্ৰীয়ে এতিয়া ভৱিষ্যতে কেনেকুৱা ধৰণত যাব পাৰে কোনোবা হয়তো ফাইন আৰ্টছত কোৰ্চ কৰিব পাৰে সেইটোৰ যোগেদি আজিকালি বিভিন্ন আনকি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাব্লিকেশ্যন ডিভিজনত চাকৰি পাব পাৰে যদি ফাইন আৰ্টছত যদি ডিগ্ৰী এটা লৈ থয় নেশ্যনেল বুক ট্ৰাষ্ট আছে চিলড্ৰেন বুক ট্ৰাষ্ট আছে আৰু প্ৰতিটো চৰকাৰৰ প্ৰতিটো বিভাগতে প্ৰকাশন বিভাগ এটা আছে গতিকে তাত চাকৰি পাব পাৰে যদি ফাইন আৰ্টছৰ যোগেদিও ছবি আঁকি পেলায় আৰু কোনোবাই বোলে ভাবিছে নাই ছায়েন্সত পঢ়িব কিন্তু ছবি আঁকি ভাল পায় তেতিয়াহ'লে আৰ্কিটেকচাৰ পঢ়িব পাৰে বেচেলৰ অফ আৰ্কিটেকচাৰ চিভিল ইঞ্জিনিয়াৰিং পঢ়িব পাৰে আৰু কোনোবাই যদি ছবি অঁকা ভাল হয় কোনোবাই হয়তো বায়'লজিও পঢ়িব পাৰে বুটানী জুৱলজি মই কথাটো কৈছোঁ ছায়েন্সত ভাল পায় ছবি অঁকা পাৰে গতিকে তাৰপিছত কোনোবাই বোলে এই যে বিদ্যালয় মহাবিদ্যালয়ত থাকে না ইউনিয়ন বডি থাকে যিসকলে তাত ইণ্টাৰেষ্ট দেখায় কোনোবাই সাধাৰণ সম্পাদক কোনোবাই সাহিত্য সম্পাদক তাৰমানে কি তেওঁলোকে আচলতে ভৱিষ্যতে সমাজৰ কাৰণে কাম কৰিব বিচাৰিছে তেওঁলোকে হয়তো এম এছ ডব্লিউ কোৰ্চটো কৰিব পাৰে কোনোবাই ছ'চিয়লজি ছাবজেক্টটো ল'ব পাৰে কোনোবাই পলিটিকেল ছায়েঞ্চ ছাবজেক্টটো ল'ব পাৰে তেতিয়াহ'লে তেতিয়া গম পাইছে এইজন ছাত্ৰ মানে ভৱিষ্যতে মানে সমাজ সেৱাৰ কাৰণে কাম কৰিবলৈ উৎসাহিত হয় কোনোবাই কিন্তু সমাজে কৰি ভাল পায় কোনোবাই কিবা এটা দুখ পাইছে হস্পিটেললৈ লৈ গৈছে কোনোবাই কিবা তেতিয়া মানে কি হয়তো ছায়েঞ্চৰ ইণ্টাৰেষ্ট কোনোবাই মেডিকেল লাইনত যাব পাৰে সমাজৰ কাৰণে কাম কৰি ভাল পায় তেতিয়া নিজে গম পাব যে কোনটো লাইনত কোনোবাই হয়তো নাই বোলে বেলেগৰ লগত কথা পাতি ভাল নাপায় নিশ্চিন্ত মনে অকল অংকয়ে কৰি থাকে বা কৈছে অংক কৰি ভাল পায় এতিয়া জানিব লাগে কিছুমান কাম আছে সমাজৰ লগত ৰিলেটেড কিছুমান কাম কেৰিয়াৰ আছে কিছুমান আছে নিজে ৰুমৰ ভিতৰতে কৰি থকা ভাল পোৱা কিছুমান আছে ইনোভেটিভ
কিবা এটা নিজে উলিয়াই ভাল পায়, কিবা এটা নিজে কৰি ভাল পায় নতুনভাৱে কামটো, কোনোবাই ইণ্টেৰিয়ৰ ডিজাইনাৰ, ৰুমটো বেলেগকৈ সজাই ভাল পায় কোনোবাই, ইণ্টেৰিয়ৰ কোনোবাই কাপোৰ ভাল পায়, কোনোবাই ফেশ্বন ডিজাইনিং পঢ়িব পাৰে বা ফেশ্বন টেকন'লজি পঢ়িব পাৰে, গতিকে নিজে গম পাব যে নাই মই কাপোৰ কানি ভালদৰে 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 পিন্ধি ভাল পাওঁ বা বেলেগে ভালদৰে পিন্ধিলে ভাল পাওঁ, গতিকে ফেশ্বন ডিজাইনাৰ হ'ব পাৰে। নাই বোলে কোনোবাই নাটক কৰি ভাল পায় বা স্কুল কলেজবিলাকত যেতিয়া নাটক অনুষ্ঠান হয় তেতিয়া নাটকত বেছি ইণ্টাৰেষ্ট আছে, তেতিয়াহ'লে কোনোবাই নেশ্যনেল স্কুল অফ ড্ৰামাত জইন কৰিবৰ কাৰণে চেষ্টা চলাব পাৰে। কোনোবাই বোলে নাই বোলে নাচ গান কৰি ভাল পায়, কোনোবাই পাৰ্ফৰ্মিং আৰ্টছত জইন কৰি ভাল পায়, কোনোবাই খেলা ধূলা কৰি ইণ্টাৰেষ্ট আছে তেতিয়াহ'লে ফিজিকেল এডুকেশ্যনত যাব পাৰে, কোনোবাই কি বুলি কয় কাৰ্টুন আঁকি ভাল পায় কাৰ্টুন, তেতিয়াহ'লে কোনোবাই এনে এনিমেশ্যন কোৰ্চ কৰিব পাৰে, কোনোবাই এংকৰিং কৰি ভাল পায় তেতিয়াহ'লে কোনোবাই নাটকতো যাব পাৰে চিনেমাতো যাব পাৰে, গতিকে এনেকুৱা বিভিন্ন উপায় আছে মানে। গতিকে মানে ছাত্ৰ ছাত্ৰী নিজে গম পাই যাব আচলতে, খালি সেইটো অলপ অভিভাৱকে বা কোনোবাই দেখাই দিব, যিহেতু ছাত্ৰ ছাত্ৰীসকল যিহেতু হাইস্কুলীয়া পাঠ্যক্ৰমত বা হাই কলেজৰ লেভেলত সম্পূৰ্ণ ক্ষেত্ৰৰূপে সকলো ক্ষেত্ৰতে মেচিউৰিটি নহয় মানে, কোনটো ভাল কোনটো বেয়া আচলতে কাৰোবাৰপৰা এটা দিহা পৰামৰ্শ হয়তো শিক্ষকসকলে বা শিক্ষয়িত্ৰীসকলে বা অভিভাৱক বা যিসকলে এনেধৰণৰ কথা যেনেকৈ মই এতিয়া যিটো কথাটো ক'লোঁ যে মোৰ এনেকুৱা দিহা পৰামৰ্শ আচলতে ল'ব লাগিব, কিন্তু সিদ্ধান্তটো লওঁতে ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকৰ মাজতহে ফাইনেল সিদ্ধান্ত ল'ব লাগিব, যিহেতু তাত আৰ্থিক অৱস্থাটো জড়িত হৈ আছে, যিহেতু ঘৰখনত যদি কেইবাজনো ল'ৰা ছোৱালী আছে বেলেগৰ কথাও ভাবিব লাগিব। মই সেইকাৰণে বাৰে বাৰে কৈছোঁ আগতেও, এক নম্বৰটো নহ'লে দুই নম্বৰটো নহ'লে তিনি নম্বৰটো, কোনোবাই হয়তো এই যে অনুষ্ঠান প্ৰতিষ্ঠান যেনেকৈ ক'লো সৰস্বতী পূজা হল, বিশ্বকৰ্মা পূজা হল, এইবিলাকত অৰ্গেনাইজ কৰি ভাল পায়, তেওঁজনৰ কাৰণে ইভেণ্ট মেনেজমেণ্ট কোৰ্চটো চুইটেবল, ইভেণ্ট মেনেজমেণ্ট কোৰ্চ পঢ়িব। আজিকালি MBO স্পেচিফিক হৈছে, আগতে অকল বিজনেছ মাষ্টাৰ বিজনেছ এডমিনিষ্ট্ৰেশ্যন বা বেচেলৰ বিজনেছ এডমিনিষ্ট্ৰেশ্যন আছিলে, এতিয়া কি হৈছে ইভেণ্ট মেনেজমেণ্ট, হস্পিটেল মেনেজমেণ্ট, হোটেল মেনেজমেণ্ট, স্পৰ্টছ মেনেজমেণ্ট, ৱাইল্ড লাইফ মেনেজমেণ্ট, টুৰিজিম মেনেজমেণ্ট, চব স্পেচিফিক হৈছে মানে। গতিকে কোনোবাই হয়তো ভ্ৰমণ কৰি ভাল পায় টুৰিজিম পঢ়িব পাৰে বা ট্ৰেভেল মেনেজমেণ্ট পঢ়িব পাৰে, কোনোবাই ক'ৰবাত মানে কাৰোবাক গাইড কৰি ভাল পায় কিবা অনুষ্ঠান পাতে তেতিয়াহ'লে টুৰিজিম পঢ়িব পাৰে। গতিকে মানে নিজে গম পাই যাব আচলতে, অলপ যদি ভালকৈ চাই মই কেনেকুৱা ধৰণৰ কাম কৰি ভাল পাওঁ, মই কোনটো কৰি ভাল পাওঁ, মই সমজ জাগে কাম কৰি ভাল পাওঁনে, মই ইণ্ডিভিজুৱেল লেভেলত কাম ভাল পাওঁ নে, মই কোনোবা এটা বস্তু নতুনকৈ ভাবি পেলাই ভাল পাওঁ, কোনোবাই যদি বেছি ইণ্টাৰেষ্টেড হয় কিবা এটা নতুনকৈ ইনোভেটিভ কৰিব তেতিয়াহ'লে কোনোবাই টেকনিকেল লাইনত যাব পাৰে, ইনোভেটৰ হিচাপে হ'ব বিচাৰিলে মানে কোনোবাই যদি কিবা এটা তেতিয়াহ'লে টেকনিকেল নলেজটো লাগিব। গতিকে এনেকুৱা বিভিন্ন মানে অলপ যদি চেষ্টা চলাই নিজে নিজে গম পাই যাব মানে, অকণমান চালে মানে, মই জাষ্ট এটা আভাস এটা দিছোঁ, আৰু পিছত যেতিয়া কুৱেশ্যন কৰিব বা আৰু এনেকুৱা ডিছকাশ্যন হ'ব তেতিয়া মই আৰু বিতংভাৱে ক'ম মানে কথাখিনি মানে। বাইদেউ অন্তত নিজে মই কোৱা প্ৰশ্ন, আপুনি কোৱা প্ৰশ্নটোৰ উত্তৰ নিশ্চয় অলপ দিব পাৰিছোঁ বুলি ভাবিছোঁ মই। আৰু কিবা প্ৰশ্ন আছে নেকি? ধন্যবাদ বাইদেউ। এটা মই কথা ক'ব বিচাৰিছোঁ, মই আচলতে কিছুমান কথা কৈ দিম, মই কোনো অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম স্পেচিফিক কৰি পেলাই এইটোতে যাব লাগিব মই আচলতে নকওঁ মানে। হা, কি কি কথা জানিব লাগিব, প্ৰথম আগতে কৈছিলোঁ যে কিছুমান কথা, কিবা এটা পাঠ্যক্ৰমত নামভৰ্তি কৰিব হ'লে সেই পাঠ্যক্ৰমটো স্পেচিফিক অৰ্গেনাইজটো এপ্ৰুভেল আছে নাই, এতিয়া মেনেজমেণ্ট কোৰ্চবিলাক অল ইণ্ডিয়া কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যন এপ্ৰুভ কৰা হয়নে নহয় সেইটো কথা জানিব লাগিব। আৰু সেই অনুষ্ঠান প্ৰতিষ্ঠানখনত যিখন অনুষ্ঠান প্ৰতিষ্ঠানত নামভৰ্তি কৰিব সেইখনৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ অনুপাতটো কেনেকুৱা, তাত পাঠ্যক্ৰমটো কেনেকুৱা ধৰণে অভিজ্ঞ শিক্ষক আছেনে নাই, তাৰ পৰা উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীসকলে সংস্থাপিত হৈছেনে নাই, স্বনিয়োজিতই হওক বা কোনোবা অনুষ্ঠান প্ৰতিষ্ঠানতে নিয়োজিত হৈছেনে নাই, তাৰপিছত সেই অনুষ্ঠান প্ৰতিষ্ঠানখনৰ যিহেতু পঢ়া শুনা কৰিবলৈ তাত হোষ্টেলৰ কথাও আছে, হোষ্টেল ফেচিলিটি আছেনে নাই, তাৰ ছাত্ৰ ছাত্ৰীসকলৰ এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিৰ কাৰণে সুবিধা আছেনে নাই, এনেকুৱা ধৰণৰ আনুষংগিক কিছুমান কথা জানি ল'ব লাগিব। তাৰ উপৰিও এই যে মই বাৰে বাৰে কৈ আছোঁ, অকল অনুষ্ঠান প্ৰতিষ্ঠানখন সেই পাৰ্টিকুলাৰ কোৰ্চটোৰ কাৰণে এপ্ৰুভেল হ'লে নহ'ব, সেই স্পেচিফিক কোৰ্চটোৰ কাৰণে এপ্ৰুভেল আছে নাই, কোনোবাই সেইটো ডিপ্ল'মাৰ কাৰণে এপ্ৰুভেল আছে, ডিগ্ৰীৰ কাৰণে সেইটো নাথাকিব পাৰে বা মাষ্টাৰ ডিগ্ৰীৰ কাৰণে নাথাকিব পাৰে, গতিকে সেই কথাখিনি ভালদৰে জানি ল'ব লাগিব। আৰু
জেনেৰেলি এই ৰয়েল মেনেজমেণ্টে হওক বা যিকোনো মেনেজমেণ্টৰ পাঠ্যক্ৰমৰ কাৰণে নামভৰ্তি কৰিবৰ কাৰণে যেনে সাধাৰণতে ডিগ্ৰী লেভেলত নহয় মাষ্টাৰ ডিগ্ৰী লেভেলতে হয়, গতিকে তাৰ কাৰণে এনি গেজেট হ'লে হয়, যিকোনো পাঠ্যক্ৰমত মাষ্টাৰ ডিগ্ৰী কোৰ্চটো কোৰ্চবিলাক কৰিবৰ কাৰণে মেনেজমেণ্টৰ ডিগ্ৰী হ'লে হয় মানে, আৰু ডিগ্ৰী হ'লে হ'ব তাৰ কাৰণে কোনো মানে মই যদি ক'লোঁ যে এই এণ্ট্ৰেঞ্চবিলাকৰ কাৰণে কিছুমান বিষয় আগতে পছুৱে এপ্টিটিউড টেষ্ট, ৰিজনিং, ইংলিছ আৰু মেনেজমেণ্টৰ কিছুমান নলেজ আগতীয়াকৈ গোটাব লাগিব, গতিকে এই বস্তুবিলাক হয় কুৱেশ্যন পেপাৰবিলাক হয়তো ঘৰলৈ আনিলে মানে চৌব্বিছ ঘণ্টাৰ সকলো প্ৰশ্ন উত্তৰ কৰিব পাৰিব, কিন্তু সেই পৰীক্ষাত হয়তো এটা প্ৰশ্ন উত্তৰৰ কাৰণে আধা মিনিট সময় পাব, তাৰ কাৰণে দীঘলীয়া প্ৰস্তুতি দৰকাৰ হ'ব আৰু সেই আগৰ কুৱেশ্যন পেপাৰবিলাক নিৰ্ধাৰিত সময়ৰ ভিতৰত সমাধান কৰিবৰ কাৰণে নিজে চেষ্টা কৰিব লাগিব। ৰিজনিং, এপ্টিটিউড, ইংলিছ, আনকি ইংলিছৰ এ বি চি ডি ছাব্বিছটা লেটাৰৰ ওপৰত প্ৰশ্ন আহে, বহুতে ভাবিব যে ইংলিছ হ'ব, তাত হয়তো এ বি আছে দুটা এৰি তাৰপিছত কি হ'ব, গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন ইংলিছৰ, তেনেকৈ এনোনিমছ, চিনোনিমছ, তাৰপিছত আহিলে মেথেমেটিক্সৰ টেন লেভেললৈকে মেথেমেটিক্সৰ কুৱেশ্যনৰ ওপৰত এ প্লাছ বি হোল স্কোৱাৰ, এনেকুৱা ধৰণৰ এ প্লাছ বি হোল কিউব, এনেকুৱা ধৰণৰ ওপৰত ভিত্তি কৰি সেই কুৱেশ্যনবিলাক মই বাৰে বাৰে কৈছোঁ, হয়তো ঘৰলৈ আনিলে সকলোৱে সমাধান কৰিব পাৰিব, কিন্তু সেই স্পেচিফিক টাইমৰ ভিতৰত প্ৰস্তুতি চলাবৰ কাৰণে দীঘলীয়া প্ৰস্তুতি লাগিব। আৰু বাৰে বাৰে কৈ আছোঁ এই প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকৰ কাৰণে কিন্তু কোচিং ল'বলৈ বোলে কোনো কথা নাই, আজিকালি যিকোনো প্ৰান্তত থাকিয়ে এই প্ৰস্তুতি চলাব পাৰে, আনকি মোবাইলত আজিকালি বিভিন্ন পাঠ্যক্ৰমৰ কাৰণে মোবাইল এপো আছে প্ৰস্তুতি চলাব, এই নিৰ্ধাৰিত সময়বিলাক সমাধান কৰিব পাৰিছোঁনে নাই, মোবাইলতো এপো উপলব্ধ, গতিকে মোবাইলৰ ব্যৱহাৰ আমি ভালদৰে কেনেদৰে কৈছোঁ তাৰ ওপৰত আমি আচলতে শিক্ষা ল'বলগীয়া হৈ পৰিছে, মানে ভাল বেয়া দুটা দিশে থাকে, ছ'চিয়েল নেটৱৰ্কিং চাইট আমি কেনেকৈ ইউজ কৰিছোঁ তাত বহুত ভাল দিশতো ইউজ কৰিব পাৰি, বেয়া দিশতো ইউজ কৰিব পাৰি, ছ'চিয়েল নেটৱৰ্কিং চাইটবিলাকতে বিভিন্ন গ্ৰুপ আছে তাত এনেকুৱা ধৰণৰ প্ৰশ্ন কেনেকৈ টেকনিকত শ্বৰ্ট টাইমৰ ভিতৰত সমাধান কৰিব তাৰো বহুত আলোচনা হয়, তেনেকৈ ইউটিউব চেনেল আছে, তেনেদৰে এনেকুৱা বহুত ৱেবছাইটো আছে, তেনেদৰে মডেল কুৱেশ্যনবিলাক দি দিয়ে ডিছকাশ্যন কৰে, তেনেকুৱা বিভিন্ন উপায় আছে আচলতে, গতিকে মই এইটোৱে ক'ম যে ৰয়েল মেনেজমেণ্টে পঢ়ক যি পাঠ্যক্ৰম হয়, কিন্তু মই বাৰে বাৰে কৈছোঁ যে মই কোনো অনুষ্ঠান প্ৰতিষ্ঠানৰ নাম স্পেচিফিক কৰি নিদিওঁ, সেইটো মানে মই এইটো কাৰণে নকওঁ যিহেতু মই সেই অনুষ্ঠান প্ৰতিষ্ঠানৰ যিটো মই নিজে পঢ়া নাই, কিন্তু সেই কথাখিনি নিজে জানি ল'ব লাগিব তাৰমানে, গতিকে পেপাৰত বহুত নাই অনুষ্ঠান প্ৰতিষ্ঠান নাম আহে আৰু দৰকাৰ হ'লে সেই অনুষ্ঠান প্ৰতিষ্ঠানখনলৈ ব্যক্তিগতভাৱে নিজে যাব নোৱাৰিলেও কাৰোবাৰ যোগেদি সুধিব লাগিব যে সেই অনুষ্ঠান প্ৰতিষ্ঠান সঁচাকৈ এক্সিষ্ট হয়নে নহয়, এনেকুৱা বহুত অনুষ্ঠান প্ৰতিষ্ঠান আছে এটা ৰুমৰ ভিতৰত হয়তো এখন ইঞ্জিনিয়াৰিং কলেজ, মেনেজমেণ্ট ইনষ্টিটিউট চলি আছে, তাত ডিগ্ৰীটো দিব হয় কিন্তু সেই চাৰ্টিফিকেটখনৰ তাৰ ভেলু কোনো নাথাকা বুলিয়েই ক'ব লাগিব, যিহেতু একো শিকোৱা তাত নহয়, জাষ্ট এখন চাৰ্টিফিকেট দিব, সেই চাৰ্টিফিকেট হয়তো ক্লাছৰ নামত হয়তো মাহত কেইটামান ক্লাছ হ'ব, গতিকে এইটো এটা ব্যৱসায়ো কিছুমান চলি আছে, গতিকে এই বিষয়ে অতি সাৱধানতা অৱলম্বন কৰিব লাগিব, গতিকে এই বিষয়ে মই যিখিনি কথা ক'লোঁ তাৰ ওপৰত ভিত্তি কৰি অলপ বিশ্বাস হৈ যাবলৈ এতিয়া গ্ৰাম্য অঞ্চল বুলি কথা নাই, এতিয়া আচলতে আজিকালি এতিয়া ইনফৰ্মেশ্যন টেকনলজিৰ যুগত আজিকালি সকলো ক্ষেত্ৰতে সকলোৱে আগবাঢ়ি গৈছে, মানে তাত য'ত গাঁৱত আছে চহৰ, এতিয়া আমি গুৱাহাটীত থাকি পেলাই এতিয়া বিশ্বনাথ চাৰিআলিৰ কথা পাতি আছোঁ, এতিয়া কোনো এতিয়া গাঁও চহৰ বুলি কথা নাই, আমেৰিকাৰ লগত কথা পাতিব পাৰোঁ যেনেকৈ, লণ্ডনৰ যেনেকৈ পাৰোঁ আমি, ধেমাজি, লখিমপুৰ, তিনিচুকীয়া, শদিয়াৰ লগতো আমি আলোচনা কৰিব পাৰোঁ, যিহেতু সুবিধা আহি গৈছে, গতিকে সকলো ইনফৰ্মেশ্যন আমি ছেকেণ্ডৰ ভিতৰত একেলগে বিয়পাই দিব পাৰোঁ, মই সেইটোৱে ক'ব বিচাৰিছোঁ মানে। দিহা পৰামৰ্শ এই ব্যৱস্থাটো হৈছে, আপুনি চাগৈ বেলেগ বেলেগ অনুষ্ঠানলৈ যায়, তাতো যাতে আমাৰ ল'ৰা ছোৱালীৰ লগতে মানে পিতৃ মাতৃ বা অভিভাৱকো যাতে কেনেধৰণৰ তেওঁলোকৰ ল'ৰা ছোৱালীৰ কাৰণে তেওঁলোকে যিকোনো ধৰণৰ এনে কেৰিয়াৰ বাছনি কৰাৰ ক্ষেত্ৰত অকণমান যদি দিহা পৰামৰ্শ অভিভাৱকলৈও আগবঢ়ায় তেতিয়া ভাবোঁ যে আৰু বেছি উপকৃত হ'ব, কাৰণ সাধাৰণতে মাক দেউতাকৰ পৰা এটা প্ৰেছাৰ থাকে, আপুনি প্ৰথমতে উল্লেখ কৰিছে যে কেৱল ডক্টৰ, ইঞ্জিনিয়াৰ বা এনেকুৱা ধৰণৰ সমাজত বিশেষভাৱে অগ্ৰাধিকাৰ পাব পৰা বিষয়বিলাকে বাছনি কৰিবলৈ বিচাৰে, হয়তো তেওঁলোকৰ সপোন আছিল যে নিজে হ'ব নোৱাৰিলে গতিকে ল'ৰা বা ছোৱালী তেওঁলোকে সেইখিনি মানে ভাগ ল'বলৈ আগবঢ়াই দিব, গতিকে মই ভাবোঁ যে আপোনাৰ এই তেনেধৰণৰ দিহা পৰামৰ্শ আৰু বেছি আমি ভাল এখন মানে সমাজ আমি গঢ় দিয়াৰ ক্ষেত্ৰত চাগে সহায় হ'ব, গতিকে এইখিনিকে কৈ মই ৰীতামণি বুঢ়াগোহাঁই আপোনাক ধন্যবাদ জনাইছো আমাৰ অনুষ্ঠানৰ জৰিয়তে। নিশ্চয় আচলতে ইয়াত অভিভাৱক নাই কাৰণে মই অভিভাৱক লৈছোঁ কথাখিনি কোৱা নাই, মই যিসকল অনুষ্ঠান প্ৰতিষ্ঠানত এনেকুৱা ধৰণৰ অভিভাৱক আহে তেতিয়া মই অভিভাৱকৰ উদ্দেশ্যই কওঁ, নিশ্চয় আপোনাৰ
পৰামৰ্শটো মই ভৱিষ্যতে মনত ৰাখিম। আমাৰ ছাৰ আচলতে ৰুৰেল এৰিয়া, আগতে যিখিনি মডাৰ্ণ শিক্ষিত ল'ৰা আছে সেইখিনি আগতে অহা নাছিলে ছাৰ, এতিয়া বিভিন্ন কোৰ্চত ফুৰি তেখেতসকলকো তাৰমানে ৰুৰেল ডেভেলপমেণ্টত আনিব পাৰিলে খুবেই ভাল আৰু তাতে স্ক'প আছে। ৰুৰেল ডেভেলপমেণ্ট যিটো চেক্টৰ হয় ছাৰে ইতিমধ্যে কৈছিলে এম এছ ডব্লিউ এটা মানে বেলেগ ডিপাৰ্টমেণ্টৰ পৰা বেলেগলৈ যাম বুলি যদি ভাবে তেনেহ'লে এম এছ ডব্লিউ বা মাছ কমিউনিকেশ্যন এটা নিজস্ব কোৰ্চ আছে পোষ্ট গ্ৰেজুৱেট ডিপ্লমা ইন ৰুৰেল মেনেজমেণ্ট, সেইবিলাকৰ থ্ৰুদিও আহিব পাৰে, সংখ্যা আছে উপায় মানে বুলি ক'লে কথা হ'ল সেই ৰাস্তাটো খালি দেখাই দিব লাগে। তেওঁৰ প্ৰশ্নটো আছিলে এইটো যে তেওঁ চাগে এনথ্ৰপলজি ছাবজেক্টটো ল'ব বিচাৰিছে আৰু চাগে ডিগ্ৰীত ল'ব বিচাৰিছে এনথ্ৰপলজি ছাবজেক্টটো হায়াৰ ছেকেণ্ডেৰী লৈ, গতিকে এনথ্ৰপলজি ছাবজেক্টটো লোৱাৰ পিছত তেওঁৰ ফিউচাৰটো কেনেকুৱা ধৰণে তেওঁ লাভান্বিত হ'ব পাৰে এইটো জানিব বিচাৰিছে। প্ৰথমতে কৈছিলে যে আৰ্টছত ছাবজেক্ট লৈ পেলাই কেনেদৰে কেৰিয়াৰ গঢ়িব পাৰে, এতিয়া পিছত আকৌ ক'লে যে এনথ্ৰপলজি ছাবজেক্ট, এতিয়া কথাটো হ'ল যে প্ৰথম কথা হ'ল মই বাৰে বাৰে আগতে কৈছোঁ যে আৰ্ট ছায়েন্স কমাৰ্চ বুলি কথা নাই, যি পাঠ্যক্ৰমতে পঢ়ক ছাত্ৰ ছাত্ৰীসকলে নিজৰ যোগ্যতা যদি প্ৰতিপন্ন কৰিব পাৰে সকলোতে সংস্থাপিত হোৱা সুবিধা আছে, সেইটো সকলোৱে মনত ৰখাটো ভাল। যি ছাবজেক্ট এতিয়া এন্থ্ৰপলজি কওক, পলিটিকেল ছায়েন্স কওক, ইকনমিক্স কওক, হিষ্ট্ৰী কওক, আছামিজ কওক, ইংলিছ কওক, হিন্দী কওক, সকলোতে সুবিধা আছে। এতিয়া মই প্রথমতে মই এইটো ক'ব খুজিছোঁ এন্থ্ৰপলজি, এতিয়া এন্থ্ৰপলজি ছাবজেক্টটোত কৰিব হয়, এতিয়া মই আগতেও কৈছিলোঁ যে এনি ডিগ্ৰী হোৱাৰ পিছত যিটো ভাৰত চৰকাৰৰ সৰ্বোচ্চ পদৰ কাৰণে যিটো পৰীক্ষা পাতে ইউ পি এছ চিয়ে, সেইটো পৰীক্ষা এপিয়াৰ হ'ব পাৰে গ্ৰেজুৱেট হোৱাৰ পিছত, তাৰপিছত ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ গ্ৰেজুৱেট লেভেল সেইটো এটা আছে। এতিয়া নাই বোলে মই ডিপাৰ্টমেণ্ট ছাবজেক্ট স্পেচিফিক এন্থ্ৰপলজি ছাবজেক্টত ডিগ্ৰী কৰিলে, মাষ্টাৰ ডিগ্ৰী কৰিলে আৰু যদি পি এইচ ডি কৰি ল'লে তেতিয়াহ'লে আহিলে ইউনিভাৰ্চিটি লেভেল বা কলেজ লেভেল বা হাই ছেকেণ্ডেৰী বা হাইস্কুল লেভেলত শিক্ষকতাৰ কাৰণে আবেদন কৰিব পাৰে যদি ইণ্টাৰেষ্ট আছে। তাৰপিছত নাই বোলে মই এন্থ্ৰপলজি পঢ়িছোঁ হয় ডিগ্ৰীলৈকে পঢ়িলোঁ, এন্থ্ৰপলজি পঢ়াৰ পিছত মই এইটো বৰ মই যি ভাবিছিলোঁ মই এইদৰে দেখোন মোৰ ভাল লগা নাই মানে এন্থ্ৰপলজিটো, মই আৰু কিবা এটা বেলেগ পঢ়িব পাৰি নেকি। এতিয়া এন্থ্ৰপলজি পঢ়াৰ পিছত কিছুমান আছে যে চিফ হ'ব পাৰে মানে বেলেগলৈ আকৌ জপিয়াব পাৰে, তাৰ লগত সংগতি থকা এন্থ্ৰপলজি পঢ়ি হয়তো আৰ্কিঅ'লজি কোনোবাই পঢ়িব পাৰে, এতিয়া তাৰ লগত অলপ লিংকআপ আছে আৰ্কিঅ'লজি মিউজিঅ'লজি, আৰ্কিঅ'লজি মিউজিঅ'লজি এই দুটা এটা মানে তাৰ লগত লিংকআপ থকা মই কথাটো কৈছোঁ মানে ছাবজেক্ট মানে কোনোবাই চুজ কৰিব পাৰে। গতিকে এন্থ্ৰপলজি পঢ়িছে ডিগ্ৰী পঢ়ি পেলাই তাৰপিছত নাই বোলে মই মাষ্টাৰ ডিগ্ৰী মই আৰ্কিঅ'লজিত কৰোঁ, নাই বোলে মই মিউজিঅ'লজিত কৰোঁ, গতিকে এতিয়া ডিপেণ্ড কৰিব যে ছাত্ৰ বা ছাত্ৰীগৰাকী আচলতে কুৱেশ্যনটো জাষ্ট এটা বহল ভিত্তিত কুৱেশ্যনটো কৰিলে মানে মোক মানে যে কি হ'ব বিচাৰিছে হবিলত, তেতিয়া মই মানে কুৱেশ্যনটো স্পেচিফিক হ'লে মানে মই আৰু স্পেচিফিকেট ক'লোহেঁতেন মানে, তেতিয়া বোলে নাই বোলে অকল এন্থ্ৰপলজিটো পঢ়িলে নহ'ব, কি কাৰণে পঢ়িব বিচাৰিছে কিবা জান কি জানে প্ৰিলিমিনাৰী আইডিয়াটো কি আছে সেইটোৰ ওপৰত যদি তেখেতক যদি আকৌ যদি কুৱেশ্যনটো যদি মোৰ কুৱেশ্যনটো যদি আনে দিয়ে তেতিয়া মই আৰু লিংকআপ কৰি পেলাই কথাখিনি ক'বলৈ সুবিধা হ'ব তাৰমানে। এতিয়া মই জাষ্ট মই জেনেৰেলাইজ কৰি পেলাই মই কথাখিনি কৈছোঁ মানে, এতিয়া মই বাৰে বাৰে আগতে কৈছোঁ যে যদি নিজৰ ইণ্টাৰেষ্টৰ লগত যদি লিংকআপ নাথাকে, যদি বুজি পোৱা নাই কথাটো যে অকল পঢ়িলেতো নহ'ব, তাৰ লগত হয় হবিটো যদি মই লিংকআপ কৰাই দিব পাৰোঁ তেতিয়া বেছি সুবিধা হ'ব মানে ছাবজেক্টটো পঢ়াৰ কামত আহিব, নহ'লে এনেই অকল পঢ়ি থাকিলে মানে বস্তুটো ইমান লিংকআপ নহ'ব তাৰমানে। আৰু যদি কোনোবা স্পেচিফিক হয় মই তোমালোকে হয়তো আগতে শুনি আছিলা মোৰ ফোন নাম্বাৰটো দিছোঁ, তেতিয়া তোমাক যদি আৰু স্পেচিফিক যদি কৰি দিয়া মই তেতিয়াহ'লে পিছত হ'লেও তোমাক মই কুৱেশ্যনটো আনচাৰ আৰু স্পেচিফিক ৱেত মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম, মোৰ ফোন নাম্বাৰটো মই আগতে কৈছিলোঁ। আচলতে তেখেতে হয়তো কোনোবা দেখিছে চিফ এক্সিকিউটিভ অফিচাৰ হয়তো দেখা পাইছে কোনোবা অফিচত লিখি থকা, গতিকে প্ৰথমতে এটা কথা কওঁ এই যে ছাত্ৰজনে আহি পেলাই যে কথাটো ক'বলৈ যে লাজ কৰিছে এইবিলাক আচলতে লাজবিলাক ভাঙিব লাগিব মানে আমি
গতিকে কোনোবা এটা যদি ইণ্টাৰভিউ বোৰ্ডত দি পেলাই ক'ৰবাৰ এটা নচিনাকি মানুহৰ আগত কথা ক'বলৈ যিমান পাৰি আচলতে মুখত আহি কথা ক'বলৈ আমি চেষ্টা চলাব লাগিব। এইবিলাকে আচলতে এটা এটা আমি জীৱন পথত আগুৱাই যাব সহায় কৰিব। যেতিয়া আমি ইণ্টাৰভিউ বোৰ্ডৰ কথা পাতিম, যদি আমি যদি লাজ কৰি তেতিয়া নহ'ব, লাজ কৰিলে কেনেকৈ হ'ব? এজন যিহেতু অফিচাৰ হ'ব বিচাৰিছে, তেওঁৰ আণ্ডাৰত কিমান মানুহ কৰ্মচাৰী থাকিব, কৰ্মচাৰী কেনেকৈ কামৰ কাৰণে আদেশ দিব? গতিকে কথাটো হ'ল যে চিফ এক্সিকিউটিভ অফিচাৰ বুলি এনেকৈ কোনো আচলতে প্ৰথম কথা হ'ল তেওঁ ইউ পি এছ চি বা এ পি এছ চি পৰীক্ষা যদি এপিয়াৰ হ'ব লাগিব, প্ৰথম কথা হ'ল এনি গ্ৰেজুৱেট হ'ব লাগিব। তাৰপিছত এতিয়া যিহেতু ছায়েন্সত যি ছাবজেক্টতে পঢ়ক, প্ৰথমতে গ্ৰেজুৱেট কমপ্লিট কৰিব লাগিব। তাৰপিছত কি হ'ব, এটা কম্পিটিটিভ এক্সাম এপিয়াৰ হ'ব লাগিব ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনে বা আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যনে এপ্লাই যেতিয়া এডভাৰটাইজমেণ্ট দিব, তাৰ এটা এপিয়াৰ হোৱাৰ পিছত তেতিয়া যেতিয়া সেই গেজেটেড পোষ্টটো পাব চাবে, তেতিয়া আচলতে ষ্টেপ ৱাইজ গৈ পেলাই এক্সিকিউটিভ হওক, চিফ এক্সিকিউটিভ হওক, তেতিয়া পজিশ্যন ক্ৰমান্বয়ে গৈ পেলাই পজিশ্যনটো পাব। গতিকে চিফ এক্সিকিউটিভ বুলি ডাইৰেক্ট কোনো এনেকুৱা পোষ্ট আচলতে নাই, ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ বেলেগ হ'ব পাৰে। মানে তেওঁ হয়তো কোনোবা এটা অফিচত কিবা দেখা পালে, হয়তো চিফ এক্সিকিউটিভ অফিচাৰ এজন হয়তো বৰ গাড়ী ঘোঁৰা দেখা পাইছে, গতিকে তেওঁ সেইটো আইডিয়াটো হয়তো মনত তেনেকৈ আহিছে। গতিকে ডিপাৰ্টমেণ্ট ৱাইজ প্ৰতিটো ডিপাৰ্টমেণ্টতে অফিচাৰ থাকে, গতিকে সেই পজিশ্যনটো আচলতে অভিজ্ঞতা অনুযায়ী বা বয়স অনুযায়ী ওপৰত ভিত্তি কৰি পেলাই সেই পজিশ্যনটোলৈ পাবগৈ পাৰে। হয়তো মেডিকেল লাইনতো হ'ব পাৰে, ইঞ্জিনিয়াৰিং লাইনতো হ'ব পাৰে, কোনোবা আৰ্টছৰ ছাবজেক্টতো হ'ব পাৰে, কমাৰ্চৰ ছাবজেক্টত পঢ়িও হ'ব পাৰে। গতিকে ইউ পি চি যোগেদি হ'ব পাৰে, এ পি চি যোগেদি হ'ব পাৰে, ইণ্ডিয়ান ইঞ্জিনিয়াৰিং ছাৰ্ভিচ এক্সামৰ যোগেদি হ'ব পাৰে, মেডিকেল কম্বাইন মেডিকেল ইঞ্জিনিয়াৰিং ছাৰ্ভিচ এক্সামৰ যোগেদি হ'ব পাৰে, ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ এক্সামিনেশ্যন যোগেদি হ'ব পাৰে, মানে এনেকুৱা ষ্টাফ ছিলেকশ্যন কমিশ্যনৰ যোগেদি হ'ব পাৰে। গতিকে মুঠতে এই অফিচাৰ পোষ্টটোৰ কাৰণে তেওঁ মানে এই বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবিলাক দিব লাগিব। হয়তো পাব্লিক ছেক্টৰ বাহিৰে প্ৰাইভেট ছেক্টৰৰ যোগেদিও হ'ব পাৰে অফিচাৰ, কথাটো সেইটো তাৰমানে। অতি সুন্দৰ প্ৰশ্ন। এতিয়া বিভিন্ন কম্পিটিটিভ এক্সাম দিব হ'লে ইংৰাজী মাধ্যমতে আমি সাধাৰণতে দিয়া যায় বা কুৱেশ্যন পেপাৰখন ইংলিছতে আহে, আৰু ইংলিছতে আমি অসংখ্য ৰেফাৰেঞ্চ বুক পোৱা যায়। এতিয়া প্ৰথম কথা হ'ল এনি গ্ৰেজুৱেট, মই বাৰে বাৰে কৈ আছোঁ, এনি গ্ৰেজুৱেট হ'লে আমি ইউ পি এছ চি এক্সামেই হওক বা এ পি এছ চি এক্সামেই হওক বা ষ্টাফ ছেকশ্যনৰ গ্ৰেজুৱেট লেভেল এক্সামেই হওক বা আনকি বেংকৰ পৰীক্ষাৰ কাৰণে আমি গ্ৰেজুৱেশ্যন হোৱাৰ পিছত ইংলিছত হ'লেও আমি দিব পাৰোঁ। তাৰোপৰি যদি তুমি ইংলিছত পঢ়া, ডিগ্ৰী কোৰ্ছ কৰা, তেতিয়াহ'লে তুমি আৰু এটা কোৰ্ছ যদি লগতে কৰি লোৱা, ফৰেন লেংগুৱেজ যদি পঢ়ি লোৱা, তেতিয়াহ'লে তুমি ট্ৰান্সলেটৰ হিচাপে বা বিভিন্ন পদত তুমি নিযুক্তি পাব পাৰা, ইণ্টাৰপ্ৰিটাৰ হিচাপে বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বিভিন্ন পজিশ্যন আছে, বিভিন্ন ডিপাৰ্টমেণ্টত তুমি অনুবাদক হিচাপে জইন কৰিব পাৰা, বা আৰু তাৰোপৰি তুমি এটা আছেই শিক্ষকতা হিচাপে কলেজ লেভেলতে কৰা, ইউনিভাৰ্চিটি লেভেলতে কৰা, হাইস্কুল লেভেলতে কৰা বা হাই ছেকেণ্ডেৰী লেভেলতে কৰা, সেইটো এটা আছে। গতিকে ইংলিছত পঢ়িও অসংখ্য আছে, মানে মই এইটোৱে ক'লো, নাই নালাগে জাৰ্নেলিজিম কৰিব পৰা তোমাৰ যদি ইণ্টাৰেষ্টেড আছে, নাই টুৰিজিম কৰিব পৰা, যিহেতু ইংৰাজীয়ে বহুত হেল্প কৰিব পাৰে, যিহেতু ইংৰাজী এটা ইণ্টাৰনেশ্যনেল লেংগুৱেজ হয়, গতিকে ইংৰাজী যোগেদি বহুত ভাষা কৰিব পাৰে। আনকি চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাৰ্লিয়ামেণ্টত চাকৰি পাব পৰা বিভিন্ন পজিশ্যনৰ কাৰণে, যদি ইংলিছত তুমি এক্সপাৰ্ট হ'লে মানে, আৰু তুমি ইংলিছত যদি অনুবাদ কৰি পেলাই অসমীয়াত বিভিন্ন ভাষাৰ কিতাপ পত্ৰ ইংলিছলৈ অনুবাদ কৰিব পৰা, অসমীয়ালৈ, অসমীয়া পৰা ইংলিছলৈ কৰিব পৰা, মানে এনেকুৱা অসংখ্য স্কোপ আছে ইংলিছৰ ছাবজেক্ট হিচাপে ল'লে মানে। মানে মই সেইটোৱে ক'লোঁ তোমাক, মানে তোমাৰ ভৱিষ্যত বহুত উজ্জ্বল, তুমি খালি একান্ত মানে তুমি এইখিনিত আগবাঢ়িব লাগিব। আৰু যদি স্পেচিফিক কিবা যদি জানিব বিচাৰে তেতিয়াহ'লে মোক শনিবাৰে গধূলি 6টাৰ পৰা 9টা বজাত যিটো মই ফোন নম্বৰ আছে তাত ফোন প্ৰশ্ন কৰিব, তেতিয়া মই আৰু ভালদৰে বুজাই দিম। এতিয়া আচলতে কষ্ট সকলোতে কৰিব লাগিব, ইকনমিক্সত পঢ়িলে যে কষ্ট কম বেছি কৰিছোঁ, ইংলিছত পঢ়িলেও কষ্ট কৰিব লাগিব, অসমীয়াত পঢ়িলেও কৰিব লাগিব, সকলো বিষয়তে কষ্ট কৰিবই লাগিব। কষ্ট লেভেলটো কাৰোবাৰ হয়তো কম কষ্টত হয়, কাৰোবাৰ হয়তো বেছি কষ্ট কৰিব লাগে, কষ্ট সকলোতে কৰিব। এতিয়া তুমি কৈছা পঢ়ি থকা হয়, পঢ়ি থাকোঁতেও বহু ক্ষেত্ৰত ইনকামৰ সুবিধা আছে। তুমি যিহেতু ইকনমিক্সত পঢ়ি আছা, তুমি ইকনমিক্সত পঢ়িলে তুমি ডিগ্ৰী পঢ়ি আছা, তোমাৰ বিভিন্ন বিষয়ত প্ৰজেক্ট কৰিব পাৰা, তুমি তোমাৰ নিজৰ নলবাৰী অঞ্চলৰ কিছুমান বিষয়ৰ ওপৰত তুমি ইকনমিক ছাৰ্ভে কৰি পেলাই তাৰ ওপৰত আৰ্টিকল লিখিব পাৰা, সেই আৰ্টিকল বুলি তুমি আসাম ট্ৰিবিউন, অসমবাণী, দৈনিক অসম, প্ৰান্তিক এইবিলাক যদি পেপাৰ আলোচনী যদি পঠোৱা, তাত হ'লে 500-300 টকাকৈ পাব পাৰা, আৰু যদি তোমাৰ আৰ্টিকল যদি ৰেডিঅ'ত যদি প্ৰচাৰ হয় তাতো তুমি 2000 টকালৈকে পাব পাৰা। যদি তোমাৰ যদি তাৰ ওপৰত যদি ভিত্তি কৰি ইকনমিক্সৰ কিবা বিষয়ৰ ওপৰত ভিত্তি কৰি তুমি যদি এখন নাটক লিখা, কিবা ইকনমিক ইছ্যু লৈ পেলাই তুমি যদি এখন গল্প লিখা, প্ৰবন্ধ লিখা, তুমি তাৰ যোগেদিও ইনকম কৰিব পাৰা। আৰু বেলেগ নহয়, তুমি আনকি শনিবাৰে দেওবাৰে হাই ছেকেণ্ডেৰী লেভেলৰ ইকনমিক্স পঢ়া ষ্টুডেণ্টক তুমি টিউশ্যন যদি কৰা, তাৰ যোগেদি তুমি ইনকম কৰিব পাৰা। মানে এনেকুৱা অসংখ্য আছে তাৰমানে, মই এতিয়া জাষ্ট সকলোখিনি কৈ দিবৰ কাৰণে ইমান সময় হয়তো নহ'ব পাৰে। তুমি ইকনমিক্সত পঢ়িছা হয়, তোমাৰ ইকনমিক্স তুমি নিজে কৈছা, ইকনমিক্সৰ টান চাবজেক্ট, টান মানে কি, তেতিয়াহ'লে তাত হয়তো
হাই ছেকেণ্ডেৰী পঢ়া ছাত্ৰ ছাত্ৰীজনে টান পাব, তেতিয়াহ'লে তুমি টিউশ্যনো কৰিব পাৰা শনিবাৰে দেওবাৰে সুবিধা অনুযায়ী, তুমি ইকনমিক্সৰ ওপৰত আৰ্টিকল লিখিব পাৰা, তুমি ইকনমিক্সৰ প্ৰবন্ধ লিখিব পাৰা, তুমি ইকনমিক্সৰ লৈ পেলাই নাটক লিখিব পাৰা, ইকনমিক্সৰ লৈ পেলাই কবিতা লিখিব পাৰা, ইকনমিক্সৰ লৈ পেলাই তুমি অসংখ্য কিবা কিবি কাম কৰিব পাৰা, ইকনমিক্সৰ লৈ পেলাই তুমি এটা কিবা ইছ্যু লৈ পেলাই তুমি মোবাইলতে ভিডিঅ' কৰি পেলাই তুমি ইউটিউবত আপলোড কৰিব পাৰা, তোমাৰ যদি ইউটিউবত যদি তোমাৰ হাজাৰ হাজাৰ মানুহে যদি চাই, তুমি যদি এডভাৰটাইজ যদি তাত লিংক এটা পাতি হ'লে তোমাৰ একাউণ্টত পইচা জমা হ'ব, আনকি ইউটিউব চেনেলৰ যোগেদিও বহুতো টকা ইনকম কৰি আছে। এতিয়া মই কথাটো আগতে কোৱা নাছিলোঁ, গতিকে এটা লিংক আপ কৰি পেলাই কথাটো ক'লোঁ, তুমি ইউটিউবত চেনেল খুলি পেলাই ইণ্টাৰনেটত মোবাইলে ফটো তুলি পেলাই তাৰ বিষয়ে আৰ্টিকল লিখি বা কিবা ইণ্টাৰভিউ দি পেলাই তোমাৰ ইছ্যু লৈ পেলাই তুমি পইচা ইনকমো কৰিব পাৰা, তুমি পঢ়ি থাকোঁতেও এইবিলাক ইনকম কৰিব পাৰা।